এখন ন্যায় পালে যোৰহাটৰ সেই পৰিয়ালটোৱে স্বামী স্ত্ৰী হালে য'ত যোৰহাটৰ বঙালমৰাত আপোনালোকে এই খবৰ নিশ্চয় পাইছিল যে স্বামীৰ সন্মুখতে গৰ্ভৱতী পত্নীক উদণ্ড যুৱকে এক প্ৰকাৰ অত্যাচাৰ কৰিছিল আনকি গৰ্ভৱতী পত্নীৰ পেটত গুৰ মাৰিছিল আৰু তাৰ পৰৱৰ্তী সময়ত যথেষ্ট হাহাকাৰ সৃষ্টি হৈছিল যোৰহাটৰ যি আইন শৃংখলা পৰিস্থিতি সেই পৰিস্থিতি সম্পৰ্কে প্ৰশ্ন উত্থাপন হৈছিল হোলীৰ দ্বিতীয় দিনাই এই ঘটনা সংঘটিত হৈছিল অৱশেষত গৰ্ভৱতী মহিলাক আক্ৰমণ কৰা যুৱকক গ্ৰেপ্তাৰ সমগ্ৰ ঘটনা মই স্ক্ৰীণত আপোনালোকক দেখুৱাইছোঁ কি হৈছিল সমগ্ৰ ছবিখন যোৰহাটত গৰ্ভৱতী মহিলাক মাৰপিট কৰি গ্ৰেপ্তাৰ ইতিমধ্যে চাৰিজন গ্ৰেপ্তাৰ হৈছে তিনিজন যুৱক আৰু এগৰাকী যুৱতী যুৱতীগৰাকীয়ে মদ্যপান কৰি আছিল বুলি খবৰ বিয়পিছিল তিনিজন যুৱক এগৰাকী যুৱতী পৰিছে আৰক্ষীৰ জালত গ্ৰেপ্তাৰ অংকুমান দত্ত শচীন ফুকন বাবু ফুকন আৰু অনন্যা বৰা ঘটনাৰ দৃশ্য বন্দী হৈছিল চি চি টিভি কেমেৰাত গ্ৰেপ্তাৰ অংকুমান দত্ত শচীন ফুকন বাবু ফুকন আৰু অনন্যা বৰা চি চি টিভিৰ যি দৃশ্য সেই দৃশ্য মই আকৌ এবাৰ আপোনালোকৰ সন্মুখত দেখুৱাইছিলোঁ আৰু ই এক লজ্জানত কৰিছিল সমগ্ৰ যোৰহাটক অসমৰ মানুহক লজ্জানত কৰিছিল যে এনেকুৱা এখন অসম যিখন অসমত শান্তি সমৃদ্ধিৰে আগবাঢ়ে তাত এটা পৰিয়ালে কেৱল হন বজোৱাৰ বাবেই তেওঁৰ গৰ্ভৱতী পত্নীক পেটত গোৰ মাৰে কোনোবা উদণ্ড যুৱকে সুৰাপান কৰা যুৱকে ই আমাৰ বাবে নিশ্চিতভাৱে লজ্জাজনক কথা আৰু সেইবাবে এই সমগ্ৰ বিষয়টোৱে সমগ্ৰ অসমত তোলপাৰ লগাইছিল হাহাকাৰ লগাইছিল যোৰহাট আৰক্ষীৰ সোপাঢিলা নীতিক কঠোৰ সমালোচনা কৰা হৈছিল অৱশেষত আপোনালোকে কাষত সেই যুৱককেইজনক দেখিছে যি উদণ্ড যুৱক ইতিমধ্যে গ্ৰেপ্তাৰ হৈছিল চি চি টিভিত কি দেখিছিলোঁ কিন্তু প্ৰথমে এক্সক্লুচিভ ফুটেজ যিসকলে যি চাৰিজন উদণ্ড যুৱক সেই উদণ্ড যুৱককেইজনৰ দৃশ্য এই মুহূৰ্তত দেখিবলৈ সক্ষম হৈছে সম্ভ্ৰান্ত ঘৰৰ ল'ৰা আটাইকেইজনে দেখিলেই অনুভৱ কৰিব পাৰি বুজিব পাৰি আৰু এইকেইজন ল'ৰাই স্বামী আৰু পত্নীক আক্ৰমণ কৰিছিল আনকি পত্নীৰ পেটত গোৰ মাৰিবলৈ কুণ্ঠাবোধ কৰা নাছিল আৰু অৱশেষত গ্ৰেপ্তাৰ হ'ল এই চাৰি যুৱক আৰু এগৰাকী যুৱতী যি মদ্যপান কৰি আছিল কি হৈছিল ঘটনাটো চি চি টিভিৰ ফুটেজ মই আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ এয়া আপোনালোকে দেখিবলৈ সক্ষম হৈছে গৰ্ভৱতী মহিলাক আক্ৰমণ কৰি চাৰি যুৱক ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আৰু এগৰাকী যুৱতী ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আৰু চি চি টিভিত সমগ্ৰ ঘটনা সংবদ্ধ হৈছিল আটাইতকৈ ডাঙৰ কথা সন্ধিয়া সময়ত কেৱল হৰ্ণ বজোৱাৰ বাবেই এই যুৱকৰ দলটোৱে টিঙিৰি তোলা হৈ আক্ৰমণ কৰিছিল স্বামী স্ত্ৰীক একেলগে আৰু স্বামী স্ত্ৰীয়ে সেই সময়ত অভিযোগ উত্থাপন কৰিছিল গোচৰ দিছিল এজাহাৰ দাখিল কৰিছিল তাৰপিছতো আৰক্ষীয়ে যিধৰণৰ ভূমিকা ল'ব লাগে সেইধৰণৰ ভূমিকা গ্ৰহণ কৰা নাছিল বুলি স্বামীয়ে বাৰে বাৰে অভিযোগ কৰিছিল পত্নীয়েও বাৰে বাৰে অভিযোগ কৰিছিল চাৰিমহীয়া অন্তঃসত্তা আছিল পত্নীগৰাকী এনে পৰিৱেশ আৰু পৰিস্থিতিত উদণ্ড যুৱকৰ দলটোৱে গাড়ীৰ পৰা এক প্ৰকাৰ টানি আনি পত্নীক চুলিত ধৰি চোঁচৰাই পেলাইছিল আৰু একে সময়তে পেটত গোৰ মৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু স্বামীয়ে অন কেমেৰা সেই অভিযোগ উত্থাপন কৰিছিল যোৰহাটত গৰ্ভৱতী মহিলাৰ মাৰপিটৰ দৰে এটা ঘটনাই সমগ্ৰ যোৰহাট আৰু অসমক জোকাৰিছিল কাৰণ যোৰহাট হৈছে সভ্য মানুহৰ ঠাই যোৰহাটত শিক্ষিত মানুহৰ ঠাই যোৰহাটত এনেধৰণৰ পৰিৱেশ কোনো আশা নকৰে এই মুহূৰ্তত আপোনালোকে চি চি টিভিৰ যি ফুটেজ সেই ফুটেজ মই আকৌ এবাৰ আপোনালোকক দেখুৱাইছোঁ কেনেধৰণে ঘটনাটো ঘটিছিল
আর রাগী বা খঙর ভমকত আমি যে কিছুমান কাম করবলে নাপায় আর এনে কামসমূহ যে আমার সংস্কৃতির ভিতর নপরে জাতীয় জীবনের যে সংস্কৃতি তার ভিতর যে নপরে এই উদণ্ডতা আমার কোনো মানুষে যে গ্রহণ নকরে এই ঘটনা তার সাক্ষী যত এই চারি যুবক ইতিমধ্যে গ্রেপ্তার হবলগিয়া হল, যুবতীগুলো গ্রেপ্তার হবলগিয়া হল, এহাল দম্পতির উপর জঁপিয়াই পড়া আটাকো যোরহাট চহরের দরে আদ্যমন্ত এখন চহরত বা যিকোনো স্থানতে মানুষে এই ধরনের আশা নকরে আমার প্রজন্মর পর আমার প্রজন্ম স্খলিত বলে সেই কামবাবে বহুতে প্রশ্ন উত্থাপন করে। আর তাতেই এগারী গর্ভবতী মহিলা চারিমহিয়া অন্তঃসত্ত্বা এগারী মহিলার পেটত গোর বড়ে কেনে ধরনের বুকুত সাহস করলে এই প্রশ্ন এক ডর প্রশ্ন আর এয়া কেতিয়াও ক্ষমার যোগ্য হব নয়, এনে ধরনের কাম কেতিয়াও ক্ষমার যোগ্য হব নয়, আর সেইভাবে অবশেষত শাস্তি হিসাবে গ্রেপ্তার হল চারি যুবক আর এগারী যুবতী। আর ইতিমধ্যে যোরহাট আরক্ষী কৈছে এই ঘটনার জড়িত সকল কথাই সম্পূর্ণ মুকলিকে চা হব আর দুইপক্ষর কথাবিলাক বিচার করা হব। আর সদ্যহতে যেহেতু এগারী গর্ভবতী মাতৃর পেটত গোর মরা হয়েছিল গতি অনতিকলমে চিনাক্ত করে গ্রেপ্তার করা হয়েছে।